সেইকাৰণে আমি এক্সাম দিয়াৰ পিছত কোনোবা এটা সাবজেক্টত যদি বেয়া হৈ যায় আমাৰ বহুত টেনশ্যন হয়, কিয়নো সেই সাবজেক্টত যদি আমি পাছ কৰিব নোৱাৰোঁ হয়তো আমাৰ সেই এক্সামটো বা সেই ৰিজাল্টটো আমাৰ বেয়া হ'ব পাৰে, হয়তো লগৰটোৱে পাছ কৰি যাব মই ফেইল কৰি যাব লাগে, সেনেকুৱাটো আমাৰ বহুত টেনশ্যন হয়। আপোনাৰতো বৰ্তমান গমেই পাইছে HSৰ ৰিজাল্ট আহি আছে আৰু বেছি দিন নাই, হয়তো কিছুমান ষ্টুডেণ্টৰ বহুত মানে টেনশ্যন এটা হৈছে কি এইবাৰ মোক গ্ৰেছ মাৰ্ক যদি নিদিয়ে মই হয়তো মোৰ ৰিজাল্ট বেয়া হৈ যাব। আপুনি যদি তেনেকুৱা টেনশ্যনত আছে তেতিয়াহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। মই যে এই ভিডিঅ'টোত আপোনাক এইবাৰ আপোনালোকৰ HSত গ্ৰেছ মাৰ্ক কিমান দিব, কোনবিলাক ষ্টুডেণ্টে এইবাৰ গ্ৰেছ মাৰ্ক পাব সকলোখিনি কথা আজি এই ভিডিঅ'টোত ক'বলৈ চেষ্টা কৰিম। আপুনি ভিডিঅ'টো অলপো স্কিপ নকৰি সম্পূৰ্ণকৈ চাই থাকক। আহক তেনেহ'লে দেৰি নকৰে আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। মই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা ক'ব বিচাৰোঁ, মই ইয়াত এক্সট্ৰা এক্সট্ৰাকৈ কৈ নাযাব, আৰ্টছ সায়েন্স বা কমার্স এক্সট্রা এক্সট্রা কেন মানে একেলগে কই যাম সকলবিলাক আপনি বুঝি পাব। হয়তো আপনি কিছুমান সাবজেক্ট দেখব তাত আপনার প্র্যাকটিক্যাল মার্ক থাকে, যদি আপনার সেই সাবজেক্টত প্র্যাকটিক্যাল মার্ক থাকে তাহলে আপনি তাত গ্রেস মার্ক নাপাবও পারে। আর যদি আপনি ধরো অসমিয়াত আপনি বেয়া হয়ে গেল তাহলে অসমীয়া ভাষাটো আমার মাতৃভাষা, আর এই মাতৃভাষাত আপনার গ্রেস মার্ক দেওয়ার কথাটো আহিয়ে নপরে। যদি আপনার ইংলিশত বেয়া হয় বা ম্যাথসত বেয়া হয়, যদি আপনার ইংলিশত বেশিকে বেয়া হলে আপনার গ্রেস মার্ক পাওয়া মানে একটা হেই থাকে, আর যদি ম্যাথসতো বেয়া হয় তাহলে আপনার গ্রেস মার্ক পাব। এটা কথা হল আপনি গ্রেস মার্ক কিমান নম্বর পাব, ধরে লোক আপনি এখন সাবজেক্ট 18 বা 15 পালে তেতিয়াহ'লে সেইখন সাবজেক্টত আমাৰ গ্ৰেছ মাৰ্ক পোৱাটো বহুত অসম্ভৱ হৈ যায়। আপুনি যদি গ্ৰেছ মাৰ্ক পাবলৈ তেতিয়াহ'লে আপুনি সেই সাবজেক্টখনক 20ৰ ওপৰত ল'ব লাগিব। মই জনাত আপোনাক গ্ৰেছ মাৰ্ক 5ৰ পৰা 7 নম্বৰৰ ভিতৰত দিয়ে। আপোনাক যদি সেই সাবজেক্টখনক 5 নম্বৰ বা 7 নম্বৰ লাগে তেতিয়াহ'লে আপুনি গ্ৰেছ মাৰ্ক পাব পাৰে সেই সাবজেক্টখনত। কিন্তু আপুনি যদি অসমীয়াত গ্ৰেছ মাৰ্ক ল'ব বিচাৰে তেতিয়াহ'লে হয়তো সেইখন চিয়ৰ নহয়, আপুনি অসমীয়াত গ্ৰেছ মাৰ্ক নিদিব পাৰে আপোনাক। আৰু গ্ৰেছ মাৰ্কৰ কথা কোৱাৰ আগতে আপুনি কিন্তু সকলো ছাবজেক্টতে গ্ৰেছ মাৰ্ক নাপায়, মানে এখন ছাবজেক্টতহে আপুনি গ্ৰেছ মাৰ্ক ল'ব পাৰিব। আপোনাৰ যদি দুখন ছাবজেক্টত বেয়া হৈছে তেতিয়াহ'লে আপুনি গ্ৰেছ মাৰ্ক নাপায়, আপুনি এখন ছাবজেক্টতহে গ্ৰেছ মাৰ্ক ল'ব পাৰিব। আশা কৰিছোঁ এতিয়া আপুনি বুজি পালে গ্ৰেছ মাৰ্ক কেনেদৰে পাব বা কোনখন ছাবজেক্টত বা কিমান নম্বৰ আমি গ্ৰেছ মাৰ্ক ল'ব পাৰিব। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক বাটন এটা লাইক কৰি দিব, আৰু যদি মোৰ চেনেলটো আপুনি প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আজিলৈ ভিডিঅ'টোত এইখিনি, আকৌ এটা নতুন ভিডিঅ'ত আপোনাক লগ পাম বুলি আশা থাকিল। ধন্যবাদ, জয় হিন্দ।